আজি আমি উপস্থিত আছো ফাৰুকি ইলেক্ট্ৰনিক্সত। আজি আমি আপোনালোকক দেখুৱাম সিলিং ফেন খুলিবলৈ কি বস্তুৰ প্ৰয়োজন হয় আৰু কিদৰে খোলা হয় আৰু কি পাৰ্টছ আছে সিলিং ফেন এখনৰ ভিতৰত। সিলিং ফেন এখন খুলিবলৈ প্ৰয়োজনীয় সামগ্ৰীসমূহ হ'ল এইবোৰ। বন্ধুসকল, আমি এখন ফেন খুলি দেখুৱাম এতিয়া। আমাৰ মোস্তফা ফাৰুকি দাদাই দেখুৱাব। এইটো তেখেতে প্ৰথমতে কেপাচিটৰটো খুলি আছে। কেপাচিটৰটো এইদৰে খুলিলে দাদা, এইটো কি বস্তু? কয়েল। কয়েল। এইটো বিয়ারিং আছে ইয়াতে। বিয়ারিং আছে নেকি? কেইটা বিয়ারিং থাকে? দুটা বিয়ারিং থাকে। এটা ডাঙৰ এটা সৰু। এই বস্তুটো কি দা? এই বস্তুটো ম্যাগনেট। এইটো ভাল হ'লে তেতিয়া ফেনটো স্পীড বেছি হ'ব। তাৰপিছত বিয়ারিংটো খোলা দেখাই আছো এতিয়া। বিয়ারিংটো কেনেকৈ খোলে দেখাব নি? এইটো বিয়ারিং। এটা বিয়ারিংটো খুলিলে আপুনি আৰু এটা বিয়ারিং যে আছে এইখনত, এইটো কেনেকৈ খুলিব দেখাই আছো। বিয়ারিং দুটা কি একে সমান থাকে নেকি দা? এটা সৰু এটা ডাঙৰ। ঠিকে আছে, ধন্যবাদ। তে ফেনটো আকৌ কেনেকৈ ফিটিং কৰিব এইটো দেখাব নেকি? স্প্ৰিং লাগিব। স্প্ৰিং দিব লাগিব। আছিলে তাৰপিছত মেগনেটটো সোমাই দিছোঁ ধুনীয়াকৈ। ইয়াতে আমি আৰু কেইটামান ফুটা দেখা পাইছোঁ। এইকেইটা কি হ'ল? তিনিটা ব্লেড হ'ব এইটো। ব্লেডৰ যেতিয়া আপোনালোকে এই তিনিটা নুখুলিব, এইটো খুলিলে হয়তো ফেনটো ফাটি যাব পাৰে, তেতিয়া আপোনালোকে নুখুলিব। কিন্তু এইটো ব্লেড, তিনিটা ব্লেড লাগিব। এতিয়া ধৰে অলপ চাওক এইটো ফেনটো ভাল হৈছে নে নাই। কেপাচিটৰটো 3.15 দিব লাগিব। কেপাচিটৰটো চেঞ্জ কৰি দিলে? হয়, নতুন চাই দিলোঁ। এতিয়া 3.15 দিছোঁ। পুৰণা ফেন যিহেতু, নতুন ফেন এলনটাৰে দিব লাগিব 2.50। চাওক এতিয়া আমি চাম সিৰিজ বোৰ্ডত ফেনটো ৰানিং হৈছে না নাই। ফেনটো এতিয়া ৰানিং হৈছে, একদম পুৰা ধুনীয়াকৈ ৰানিং হৈছে। এতিয়া
ফেনটো একদম ধুনীয়াকৈ ৰানিং হৈ গৈছে। হয়, ধন্যবাদ দা, আপুনি আমাৰ চেনেলক এইখিনি দেখুৱাৰ সুযোগ কৰি দিয়াৰ বাবে। বন্ধুসকল, আপোনালোকে ঘৰত এইবোৰ বস্তু চেষ্টা নকৰিব। অনভিজ্ঞ ব্যক্তিয়ে এইবোৰ ঘৰত চেষ্টা কৰিলে বিদ্যুৎ স্পৃষ্টও হ'ব পাৰে। ধন্যবাদ বন্ধুসকল। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিবলৈ নাপাহৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব।